চাইছে লাইভ আৱাৰ মই জয়ন্ত মাধৱ গোস্বামী লোকসভা নিৰ্বাচনৰ পিছত বিৰোধী ঐক্যমঞ্চৰ প্ৰথমখন বৈঠক অহা 4 আগষ্টত গুৱাহাটীত অনুষ্ঠিত হবলৈ গৈ আছে বিৰোধী ঐক্যমঞ্চৰ সভা উপনিৰ্বাচনৰ আসন সম্পৰ্কত আলোচনা কৰা হ'ব এই বৈঠকত 5 বিধানসভা সমষ্টিৰ উপনিৰ্বাচনক লৈ কংগ্ৰেছ আৰু ৰাজ্যৰ দলৰ মাজত অসন্তুষ্টি অব্যাহত আছে ৰাজ্যৰ দলে বিচাৰিছে বঙাইগাঁও বিধানসভা সমষ্টি ইতিমধ্যে কংগ্ৰেছৰ তৃণমূল কৰ্মীয়ে অকলেই 5টা সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰাৰ বাবে ৰাজ্যিক নেতৃত্বক পৰামৰ্শ দিছে বুলি প্ৰকাশ কৰিছিল ভূপেন কুমাৰ বৰাই আৰু যাক লৈ ক্ষুণ্ণ হৈ পৰিছিল অখিল গগৈ বিধানসভা নিৰ্বাচনৰ উপনিৰ্বাচন 5টা সমষ্টিৰ উপনিৰ্বাচন এই 5টা সমষ্টিৰ উপনিৰ্বাচনক লৈ বিৰোধী ঐক্যমঞ্চৰ মাজত এক প্ৰকাৰ অসন্তুষ্টি অব্যাহত আছিল বিশেষকৈ ভূপেন বৰাই উল্লেখ কৰিছিল যে তৃণমূল পৰ্যায়ৰ কৰ্মীসকলে 5টা সমষ্টিত কংগ্ৰেছে অকলেই প্ৰতিদ্বন্দ্বিতা কৰাটো বিচাৰে আৰু তাতেই ক্ষুণ্ণ হৈ অখিল গগৈয়ে সমালোচনা কৰি আহিছে কংগ্ৰেছক বিগত লোকসভা নিৰ্বাচনত বিগ ব্ৰাদাৰৰ ভূমিকা গ্ৰহণ কৰিছিল কংগ্ৰেছে প্ৰায় 15টাকৈ বিৰোধী দল ঐক্যবদ্ধ হৈ লোকসভা নিৰ্বাচনত অৱতীৰ্ণ হৈছিল কংগ্ৰেছৰ অহংকাৰ হোৱা বুলি সমালোচনা কৰিছিল অখিল গগৈয়ে আৰু তাৰ পিছতে অহা 4 আগষ্টত বিৰোধী ঐক্যমঞ্চৰ এখন বৈঠক অনুষ্ঠিত হ'ব আৰু সেই বৈঠকতে 5 সমষ্টিৰ উপনিৰ্বাচন সন্দৰ্ভত আলোচনাত মিলিত হ'ব জ্যেষ্ঠ সাংবাদিক বিপুল কুমাৰ বৰ্মনৰ বিশেষ প্ৰতিবেদন আগবঢ়াইছোঁ লোকসভা নিৰ্বাচনৰ ফলাফলৰ পিছত এতিয়া প্ৰথমবাৰলৈকে বিৰোধী ঐক্যমঞ্চৰ সভা অনুষ্ঠিত হ'বলৈ গৈ আছে আৰু তেনেক্ষেত্ৰতে আমি এই মুহূৰ্তত জনাব বিচাৰিছোঁ যে ৰাজনৈতিক বিগ ব্ৰেকিং নিউজ কাৰণ কিয় এইকেইটা দিন উপনিৰ্বাচন অনুষ্ঠিত হ'ব বুলি যি খবৰ ওলাই আছে কাৰণ কিয় 5গৰাকীকৈ বিধায়কে তেওঁলোকে সংসদৰ মজিয়ালৈকে গৈছে নিৰ্বাচিত হৈ ধলাই সমষ্টিৰ পৰা পৰিমল শুক্লবৈদ্য বিহালী সমষ্টিৰ পৰা ৰঞ্জিত দত্ত আৰু ঠিক তেনেকৈ চামগুৰি সমষ্টিৰ পৰা ৰকিবুল হুছেইনে গৈছে আৰু বঙাইগাঁৱৰ পৰা ফণীভূষণ চৌধুৰী গৈছে ছিডলীৰ পৰা জয়ন্ত বসুমতাৰী গৈছে গতিকে এই 5খন আসনৰ উপনিৰ্বাচন অনুষ্ঠিত হ'ব আশা কৰা হৈছে ছেপ্টেম্বৰ মাহত অনুষ্ঠিত হ'ব গতিকে তেনেক্ষেত্ৰত এতিয়া কংগ্ৰেছৰ তৃণমূলৰ কৰ্মীয়ে সেইদিনাখন পলিটিকেল এফেয়াৰ্ছ কমিটিৰ মিটিঙৰ প্ৰাগমুহূৰ্তত ৰাজীৱ ভৱনত তত্বাৱধায়ক জিতেন্দ্ৰ সিঙৰ সন্মুখত কৈছিলে যে এই আগন্তুক 5টা সমষ্টিৰ উপনিৰ্বাচন কংগ্ৰেছে অকলে খেলিব লাগে গতিকে এইটো সিদ্ধান্ত নহয় কিন্তু তৃণমূলৰ কৰ্মীৰ দাবী তাৰপিছতে কিন্তু সৰব ভূমিকা পালন কৰিছিলে অখিল গগৈয়ে অখিল গগৈ তেওঁলোকৰ যোৱা দেওবাৰৰ দিনাখন তাৎক্ষণিকভাৱে তেওঁলোকে কাৰ্যকৰী সভা অনুষ্ঠিত কৰিছিলে আৰু তেওঁলোকে এটা সিদ্ধান্ত লৈছিলে যে এই ৰাইজৰ দলে তেওঁলোকে যিহেতু এক্সিকিউটিভ মিটিঙৰ উপনিৰ্বাচনৰ বিষয়ক লৈ আলোচনা কৰিছিলে আৰু বহু ধৰণৰ কথা কৈছিলে যে কংগ্ৰেছে তেওঁলোকে বিৰোধী ঐক্যমঞ্চত থাকি তেওঁলোকে যিখিনি অমৃত মন্থন কৰিছে আৰু বিষ পান কৰিবলৈ অন্যান্য দলক দিছে গতিকে এনেধৰণৰ মন্তব্য আগবঢ়াই তেওঁলোকে এটা সিদ্ধান্তত উপনীত হৈছিলে কৈছিলে যে বঙাইগাঁও বিধানসভা সমষ্টিত উপনিৰ্বাচনত অখিল গগৈ পাৰ্টীৰ ৰাইজৰ দলে প্ৰাৰ্থিত্ব আগবঢ়াব গতিকে এই যে প্ৰাৰ্থিত্ব কেন্দ্ৰিক যি এটা সংঘাত বিৰোধী বিশেষকৈ তিনিটা দল বুলি ক'ব লাগিব যে এতিয়া কংগ্ৰেছৰ নেতৃত্বত অসম জাতীয় পৰিষদ আছে লুৰিণজ্যোতি গগৈ আৰু ৰাইজৰ দলৰ অখিল গগৈ যিহেতু বিগত লোকসভা নিৰ্বাচনত বাকী ৰিপুণ বৰাৰ অসম তৃণমূল কংগ্ৰেছক ৰাখিব নোৱাৰিলে বা চি পি আইএমৰ মনোৰঞ্জন তালুকদাৰহঁতক সুপ্ৰকাশ তালুকদাৰহঁতক ৰাখিব নোৱাৰিলে গতিকে চি পি আই দল অৱশ্যে এই মিত্ৰতাত আছিলে গতিকে বিৰোধী ঐক্যমঞ্চই এতিয়া ৰাইজৰ দলেও খেলিম বুলি কৈছে কংগ্ৰেছেও খেলিম বুলি কৈছে গতিকে এই গোটেই কথা বতৰাবিলাকে যাতে তেওঁলোকৰ মাজত অসন্তুষ্টি যিধৰণে গা কৰি উঠিছে তাৰ বাবে এতিয়া সিদ্ধান্ত লৈছে যে অহা 4 আগষ্টৰ তাৰিখে গুৱাহাটীতে এই বিৰোধী ঐক্যমঞ্চৰ এখন গুৰুত্বপূৰ্ণ সভা অনুষ্ঠিত হ'ব আৰু এই সভাখনত তেওঁলোকে সিদ্ধান্ত ল'ব যে কোনে ক'ত নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব কংগ্ৰেছে 5খনত কণ্টেষ্ট কৰিব নে কংগ্ৰেছে 4খনত খেলি এখন ৰাইজৰ দলক দিব নে অসম জাতীয় পৰিষদ বা তেওঁলোকৰ অন্যান্য মিত্ৰজোঁটৰ অন্যান্য অংশীদাৰী দলক দিব